হেল্ল' এভৰিৱান আজি মই নাৰিকল কেকৰ এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু এই কেকটো মই প্ৰেছাৰ কুকাৰত বনাইছোঁ আপোনালোকে প্ৰেছাৰ কুকাৰৰ সলনি কেকটো যিকোনো কেৰাহী বা যিকোনো অ'ভেনত ইজিলি বনাব পাৰিব নাৰিকল কেক বনাবৰ কাৰণে ইয়াত মই এটা নাৰিকল লৈছোঁ আৰু এই গোটেই নাৰিকলটো কেকটোত ব্যৱহাৰ নকৰোঁ মাত্ৰ একাপহে মই ব্যৱহাৰ কৰিম তাৰ কাৰণে নাৰিকলটোক ফালি ওপৰৰ যিখিনি ক'লা ক'লাখিনি আঁতৰাই এনেকৈ একাপৰ জোখত লৈ লৈছোঁ আৰু সৰু সৰুকৈ কাটি লৈছোঁ আৰু কেকটোত আমি যিখিনি সামগ্ৰী ব্যৱহাৰ কৰিম তাৰ জোখখিনি ল'বৰ কাৰণে এটা মিডিয়াম চাইজৰ আপোনালোকে কাপো ইউজ কৰিব পাৰে যদি এনেকুৱা মেজাৰিং কাপ নাথাকে কেকটো ভাল হ'বৰ কাৰণে মেজাৰমেণ্টখিনি একোৰেট হোৱাটো খুবেই দৰকাৰী যদি আমি আন্দাজমতে কেকটোত ব্যৱহাৰ কৰোঁ তেতিয়া কিন্তু কেকটো একেবাৰেই ভাল নহ'ব এতিয়া মই দুটা ইলাচি দি নাৰিকলখিনি মিক্সিতে পিচি ল'লোঁ কেকটো আজি যিহেতু প্ৰেছাৰ কুকাৰত বনাম তাৰ কাৰণে গেছটো অন কৰি খালিকৈ এনেকৈ এটা কুকাৰ পাতি দিছোঁ এইটো পাঁচ লিটাৰৰ কুকাৰ আৰু লগতে মই অলপমান নিমখ লৈছোঁ প্ৰায় দুই বা তিনি কাপমান নিমখ হ'ব ইয়াত আপোনালোকে নিমখৰ সলনি বালিও ব্যৱহাৰ কৰিব পাৰে এতিয়া নিমখখিনি তলত এনেকৈ দি লৈছোঁ আৰু এনেকৈ দি ল'লে কি হয় কুকাৰটোৱে হিটটো পূৰা প্ৰপাৰলি পায় আৰু কেকটো তেতিয়া খুব ধুনীয়াকৈ বেক হয় মানে কেকটো পূৰা ইভেনলি বেক হয় এতিয়া মই কুকাৰৰ ঢাকোনখনৰ হুইছেলডাল আৰু ৰাবাৰডাল আঁতৰাই এনেকৈয়ে কুকাৰটো দহ মিনিটৰ কাৰণে মিডিয়াম ফ্লেমতে প্ৰিহিট কৰি লৈছোঁ এতিয়া আমি কেকৰ বেটাৰটো ৰেডি কৰাৰ পৰা কে'ক টিনটো ৰেডি কৰালৈকে গোটেই কামখিনি খুব সোনকালে মানে দহ মিনিটৰ ভিতৰতে কৰি কমপ্লিট কৰিব লাগিব কাৰণ অলৰেডি আমি কুকাৰটো প্ৰিহিট হ'বলৈ দিলোৱেই যদি বেছি সময়ৰ কাৰণে আমি কুকাৰটো প্ৰিহিট কৰোঁ তেতিয়া কেকটো ভাল নহ'বগৈ কেকটো একেবাৰে জ্বলি যোৱাৰ সম্ভাৱনা থাকে এতিয়া মই কেক টিনটোত ভালদৰে ৰিফাইন তেল সানি ল'লোঁ লগতে এখন জোখতে বগা পেপাৰ কাটি ৰাখিছিলোঁ বগা পেপাৰখনতো ৰিফাইন তেল দি ল'লোঁ এতিয়া কেকৰ বেটাৰটো ৰেডি কৰিবৰ কাৰণে মই ইয়াতে দুটা কণী প্ৰথমতে ভাঙি লৈছোঁ এটা ডাঙৰ মিক্সিং বল লৈছোঁ তেতিয়া মিক্স কৰিবৰ কাৰণে গোটেইখিনি সুবিধা হ'ব কণী দুটা খুব ভালকৈ মিক্স কৰি লোৱাৰ পিছত ইয়াত এতিয়া মই আধা কাপ পিচি লোৱা চেনি ব্যৱহাৰ কৰিছোঁ আপোনালোকে ইয়াত গোটা চেনিও ব্যৱহাৰ কৰিব পাৰে এতিয়া চেনি আৰু কণী দুটাক খুব ভালদৰে আকৌ মিক্স কৰি ল'ব লাগিব কেকৰ বেটাৰটো এইটো সময়তে যিমান পাৰে খুব ভালদৰে মিক্স কৰি ল'ব এইখিনি মই খুব ভালদৰে তিনি চাৰি মিনিটমান সময় মিক্স কৰি লোৱাৰ পিছত ইয়াত এতিয়া মই ওৱান বাই ফ'ৰ কাপ ৰিফাইন তেল দিছোঁ এতিয়া ৰিফাইন তেলখিনি দিয়াৰ পাছতো গোটেইখিনি আকৌ ভালদৰে মিক্স কৰি ল'ম লগতে ইয়াতে মই হাফ টি স্পুন ভেনিলা এচেঞ্চ দিছোঁ কাৰণ আগতেও মই নাৰিকলখিনি পিছোঁতে দুটা ইলাচি দি লৈছোঁ গতিকে ভেনিলা এচেঞ্চটো কমকৈ দিছোঁ আকৌ গোটেইখিনি মিক্স কৰি ল'লোঁ আৰু এতিয়া চাওক কেকৰ বেটাৰটো আগতকৈ খুব পাতল হৈ গৈছে এনেকৈ যেতিয়া অলপ পাতল হৈ যায় তেতিয়াই গম পাব খুব ভালদৰে মিক্সিংটো হৈ গৈছে এতিয়া ইয়াতে মই শুকান সামগ্ৰীখিনি দি লৈছোঁ তাৰ কাৰণে প্ৰথমতে দিছোঁ থ্ৰী বাই ফ'ৰ কাপ ময়দা অকণমান দিছোঁ নিমখ আৰু ওৱান টি স্পুন ইয়াতে বেকিং পাউদাৰ দি লৈছোঁ গোটেইখিনি ভালকৈ চালি লৈছোঁ আৰু এতিয়া কেকৰ বেটাৰটো খুব লাহে লাহে মিক্স কৰিব লাগিব কাৰণ আমি বেকিং পাউদাৰ বা বেকিং চ'ডা দিয়াৰ পিছত কেকৰ বেটাৰটো বহুত বেছি সময়ৰ কাৰণে মিক্স কৰিব নালাগে তেতিয়া কেকটো গৈ ভাল নহ'বগৈ এতিয়া মিক্স কৰি লোৱাৰ পিছত ইয়াত এতিয়া মই যিখিনি নাৰিকল মানে একাপ নাৰিকল ৰুকি ৰাখিছিলোঁ নাৰিকলখিনি দি ল'লোঁ আৰু লাহে লাহে গোটেইখিনি মিক্স কৰি লৈছোঁ এই কেকৰ বেটাৰটোৰ কনচিষ্টেঞ্চিটো মিডিয়াম ঠিক ৰাখিছোঁ মানে বহুত লিকুইডো নহয় আৰু বহুত বেছি ডাঠো নহয় এইখিনি জাষ্ট মিক্স কৰি লোৱাৰ পিছত গোটেইখিনি লগে লগে কেক টিনটোলৈ ঢালি লৈছোঁ কুকাৰটো পিহিত হ'বলৈ দিয়া দহ মিনিট হৈ গৈছে এতিয়া খুব সাৱধানে কুকাৰটো খুলি লৈছোঁ কাৰণ বহুত গৰম হৈ আছে আৰু এডাল এনেকুৱা ওখ ষ্টেণ্ড লৈছোঁ এই ষ্টেণ্ডডালৰ ওপৰতে কেক টিনটো ৰাখিম ইয়াত আপোনালোকে এনেকুৱা ষ্টেণ্ডৰ সলনি এটা অলপ ওখ চাইজৰ বাতি বা এখন প্লেটো বহাব পাৰে এতিয়া কেক টিনটো খুব সাৱধানে ইয়াত বহাই দিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ আৰু এইটো মই ত্ৰিছ মিনিটৰ পিছত চেক কৰি চাম আৰু এয়া চাওক গেছৰ ফ্লেমটো মই কিমান চিম বা ল'ত ৰাখিছোঁ এবাৰ আপোনালোকক দেখুৱাই দিছোঁ এতিয়া মই ত্ৰিছ মিনিটৰ পিছত কেকটো চেক কৰিব লৈছোঁ আৰু ত্ৰিছ মিনিটৰ আগলৈকে কেকটো খুলি চাই নাথাকিব নহ'লে কেকটো ভাল নহ'বগৈ আৰু কেকটো দেখি হৈ যোৱা যেন লাগিছে তথাপিও এনেকৈ এডাল ষ্টিক ভৰাই চেক কৰিছোঁ ইয়াত অলপো কেঁচা বেটাৰ লাগি অহা নাই তাৰমানে কেকটো হৈ গৈছে যদি এনেকৈ চেক কৰি চাওঁতে কেঁচা বেটাৰ লাগি আহে তেতিয়া কেকটো আৰু পাঁচ দহ মিনিটৰ কাৰণে বেক হ'বলৈ দিব এতিয়া মই কেকটো ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিছোঁ এতিয়া মই এঘণ্টাৰ পাছত দেখুৱাইছোঁ কেকটো খুব ভালদৰে ঠাণ্ডা হৈ গৈছে ছাইডেদি এনেকৈ চুৰি এখন দি ছাইডবোৰ কাটি লৈছোঁ তেতিয়া ডিম'ল্ড কৰিবৰ কাৰণে সুবিধা হয় আৰু নাৰিকল কেকত নাৰিকলটো অলপ বেছিকৈ দিলেই কেকটো খাবলৈ বেছি টেষ্ট হয় যদি আপোনালোকে আগতে এনেকৈ বনোৱা নাই এবাৰ ট্ৰাই কৰি চাব আৰু কেকটো চাওক খুব চিম্পুল যদিও কালাৰটো ইমান ধুনীয়া হৈছে আৰু কেকটোত নাৰিকলটো অলপ বেছিকৈ দিয়াৰ কাৰণে কেকটো ইমান ধুনীয়া গোন্ধ আহিছে যেতিয়া মই ডিম'ল কৰি আছিলোঁ তেতিয়া মোৰ এনেকুৱা লাগিছে কেকৰ গোটেই পিচখিনি কাটি মই এতিয়াই খাই পেলাওঁ কিন্তু মোৰ ভিডিঅ' শ্বুট কৰিবলৈ আছিলে গতিকে মই খাব নোৱাৰিলোঁ এতিয়া মই কেকটো পতাপট কাটি লৈছোঁ আৰু আপোনালোকক এবাৰ দেখুৱাই দিছোঁ এয়া চাওক কিমান চফ্ট আৰু স্পাঞ্জি হৈছে আৰু এই কেকটো এতিয়া মোৰ ইভিনিং স্নেকছত যাব গতিকে মোৰ কাষ্টমাৰ পিছফালে ৰৈয়ে আছে যদি ৰেচিপিটো চাই ভাল পালে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব আৰু আজিৰ এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ